আজি আমি সাম ৰিজনিং or ascending and descending order কেটামান কোৱেশ্চন যেহেতু ADRE এক্সাম হোক বা DME হোক বা আসাম পুলিচ বা ডিপাৰ্টমেন্টাল এক্সাম হোক হে গুটেইখিনি এক্সামত প্ৰায়খিনি আমি এটা বা দুটা কোৱেশ্চন আহা দেখা পাওঁ যেহেতু আমি যোনটো আমাৰ একদম ইজি হয় ইজি কোৱেশ্চনত বেছিকে ফোকাস কৰিব লাগে যেহেতু এটো ascending and descending order টো বহুত ইজি হয় সো আমি ফাৰ্স্ট কোৱেশ্চনটো চাম ইয়াতে দিয়া আছে ascending order মানে কি ascending order means placing them from smallest digit to largest digit so মানে ইয়াতে কি কৈছে যে আমাক এটা smallest digit দিয়া থাকিব ঠিক আছে so হেতু কি কৰিব লাগে হেতু আমি প্লেসিং কৰিব লাগে এটা লাৰ্জেষ্ট ডিজিটত ঠিক আছে ফৰ এক্সাম্পল ইয়াতে দিয়া আমাক দিয়া আছে ইয়াতে কি দিয়া আছে 543 so হেতু আমাৰ ডিজিটটো কি হয় 543 ডিজিটটো কি হয় 543 so ইয়াৰ আমি ascending যদি অৰ্ডাৰ লৈকে লৈ যাওঁ কি হ'ব 3 4 and 5 ঠিক আছে so আমি এনেকে অ্যাৰেঞ্জ কৰিম আমি নেক্সট তো চাও নেক্সট এটা एग्जांपल চাও ইয়াতে দিয়া আছে 821 ঠিক আছে এটো আমি ডিজিটত কি হয় তাৰ ডিজিটটো হৈছে 821 ঠিক আছে সো এটো ascending অৰ্ডাৰত যদি আমি লিখি কি হ'ব 1 2 8 ঠিক আছে আমি এনেকে ascending অৰ্ডাৰত আনিম সো নেক্সট ইয়াতে ADRE 2024 ত এটা কোৱেশ্চন আহিছিলে ascending order ইয়াতে সুধিছে যে কোৱেশ্চনত কনসিডাৰ the four numbers given here চাইটা নাম্বার দিয়া আছে ইয়াতে সো ফার্স্ট তো হৈছে 376 629 921 and 397 আর কোৱেশ্চনটো সুধিছে যে if the digits of each number are arranged in ascending order which new number would be the smallest so ইয়াৰ আমি কেনেকৈ কৰিম আমাক ফাৰ্স্টত কৈছে যে ascending order লৈকে লৈ যাব লাগে আমি কি কৰিম ascending order নিলে ফার্স্ট আমি কি কৰিম ইয়াতে 376 to কি হ'ব 367 হ'ব ঠিক আছে আৰু 629 to আমি যদি ascending order ফৰ্ম কৰো কি হ'ব 269 and 921 to আমি ascending order যদি নিউ 129 ঠিক আছে আৰু 397 to আমি যদি ascending order লৈ যাওঁ কিমান হ'ব সিমিলাৰ ফৰ্ম যদি কৰো হ'ব 379 so yet question to সুধিছে যে which new number would be the smallest ইয়াৰে সবতছে আমি যোনটো নতুনকে ascending orderত আনি পিনি যোনটো আমি নাম্বার পাইছো হে নাম্বার একদম স্মলেষ্ট নাম্বাৰটো কি হয় সুধিছে so ইয়াতে আমি দেখা পাইছো যে 129 টো একদম সবতছে সৰু হয় হেতু নাম্বার কোনটোত আছে কোৱেশ্চনত 3 নম্বৰ so 3 নম্বৰটো কোড আছে অপশন A so option A is the correct answer ঠিক আছে so আমি এনেকে ascending order কিনি এনেকে কৰিম যেহেতু এটো অলৰেডি ADRE এক্সামত আহি গৈছে so ইয়াৰে আমি এটা সিমিলাৰ एग्जांपल চাম ইয়াতে কোৱেশ্চনটো দিয়া আছে কনসিডাৰ দ্য নাম্বাৰস নাম্বাৰবিলাক দিয়া আছে 842 নাম্বাৰ 2 দিয়া আছে 315 নাম্বাৰ 3 দিয়া আছে 709 নাম্বাৰ 4 দিয়া আছে 564 so আমি কি কৰিম হেতু সেম সিমিলাৰ question সুধিছে আৰু লগতে কি কৰিছে ইয়াত কোৱেশ্চনটো সুধিছে যে which new number is the largest ইয়াৰে largest number উলিয়াব কৈছিলে আমাক তাত PYQ টো আহিছিলে যে smallest number উলিয়াব কিন্তু ইয়াতে আমি এটা एग्जांपल লিখছো যে largest উলিয়াব লাগে সো আমি কেনেকৈ কৰিম 842 টো আমি যদি ascending order লিখো তেতিয়া কি হ'ব 248 হৈ যাব ascending ফৰ্মত যদি লিখো আৰু 315 তো আমি যদি ascending order কিমান হ'ব 135 similar mannerত যদি কৰো কিমান হ'ব 079 আৰু সেম আমি কৰো হেতু কিমান হ'ব 456 সো ইয়াৰে সুধিছে যে লাৰ্জেষ্ট নাম্বাৰটো কি হয় সো লাৰ্জেষ্ট নাম্বাৰটো কি হ'ব 456 sorry 456 হ'ব সো 456 টো কোড আছে আমাৰ কোনটো নাম্বাৰত আছিল 4 নম্বৰ নাম্বাৰটো ইয়াৰে অপচনত কোড আছে অপচন বি আছে সো ইয়াৰে কোনটো কাৰেক্ট হ'ব অপচন বি ইজ দা কাৰেক্ট আনসাৰ ঠিক আছে সো আমি নেক্সট দিয়া আছে কনসিডাৰ দা নাম্বাৰস ফাৰ্স্ট তো দিয়া আছে 724
নেক্সট 903 তাৰ নেক্সট দিয়া আছে 581 তাৰ নেক্সট দিয়া আছে 642 সো আমি ইয়াতে কি কৰিব লাগে arrange the digit in ascending order which becomes the smallest number ইয়াতে ascending order উলিয়াব লাগে আৰু লগতে smallest number টো কি হয় খুদিছে সো আমি ইয়াটো সেম আগৰ লিখিয়াকে কৰিম 724 আমি কি কৰিম 247 903 টো কি কৰিম 039 আৰু ইয়াতে 158 সো সিমিলাৰ কে কি কৰিম এটো 246 হ'ব সো ইয়াৰে স্মলেষ্ট নাম্বাৰটো কি খুদিছে সো আমাৰ ইয়াৰে স্মলেষ্ট নাম্বাৰটো কি হ'ব 039 মানে 39 টো হ'ব সো 39 টো কোনটো অপচনত আছিল অপচন 2 আছিল অপচন 2 ইয়াৰে আনসাৰ অপচন 2 কি আছে অপচন বি ইজ দা কারেক্ট আনসার ঠিক আছে এন্ড নেক্সট আমি সাম next descending order so descending order আমি কেনে কৰিম descending order means placing them from largest digit to smallest digit so তাৰে উল্টাটো কৰিব লাগে যোনটো আমি আগতে কি কৰিছিলো সৰুটো ডাঙৰলৈকে নিছিলো এতিয়া কি কৰিব লাগিব ডাঙৰটো আগত পিছত smallest digit কিনি দিব লাগিব so ইয়াৰ ফৰ এক্সাম্পল এটা দিয়া আছে 3 এক্সাম্পল দিয়া আছে আমি এক্সাম্পল চাও এতিয়া 371 সো 371 এর ডিজিট তো কি হয় 371 সো অ্যাসেন্ডিং অর্ডারে যদি লিখো কি হবে 7 নন সরি ডিসেন্ডিং অর্ডারে যদি চাও আমি 731 হবে সো আমি 756 তো আমি যদি এটো ডিজিটত লিখি লৈছো আমি ইয়াৰ ডিজিট হৈছে 756 সো ইয়াৰে ডিসেন্ডিং অর্ডাৰটো হ'ব কি হ'ব 765 মানে ডাঙৰ পৰা সৰুলৈকে আমি হজাইছো ঠিক আছে সো আমি এটা কোৱেশ্চন চাম এতিয়া ইয়াতে দিয়া আছে কোৱেশ্চনত কনসিডাৰ দ্য নাম্বাৰস দিয়া আছে 631 849 572 418 so arrange digits in the descending order which becomes the largest number ইয়াতে হুদিছে যে কৈছে যে descending orderত আমি হজাব লাগিব তাৰ পিছত কি কৰিব লাগিব তাৰে সবচে লাৰ্জেষ্ট নাম্বাৰটো উলিয়াব লাগে সো ইয়াতে দিয়া আছে 631 so 631 টো কি হ'ব ডিসেন্ডিং অৰ্ডাৰত 631 মতে থাকিব ঠিক আছে 849 টো কি হ'ব 984 হ'ব আৰু এটো কিমান হ'ব 572 টো হ'ব 752 and 418 টো কিমান হ'ব 841 so ইয়াছে সবচে লার্জেস্ট নাম্বারটো কি হ'ব কি আমি পাইছো 984 so 984 টো কোনটো আছিল 2 নম্বৰৰ আছিল 2 নম্বৰ গড় so 2 নম্বৰ গড় ইয়াত কোড আছে অপচনত অপচন বি দিছে বি আছে so ইয়াৰে কারেক্ট আনসার কি হ'ব অপচন বি ইজ দা কারেক্ট আনসার so আমি নেক্সট আৰু এটা কোৱেশ্চন চাও ইয়াতে দিছে যে কনসিডাৰ দ্য নাম্বাৰস 458 672 391 806 so yate ki hobo arrange the digits in as descending order which becomes the smallest number so yare ako etu same agodore koribo lagibo descending order ot anibo lagibo tar bisor ami ki kore sobose horutu uliabo lagibo so yate ami jodi saw 458 to ki hobo 8854 next 672 to hobo 762 and 391 to kiman hobo 931 and 806 to kiman hobo 860 so yare hudise je ekdom smallest number to hudise so yare smallest number to ki hobo 800 900 yate 762 hobo 762 ke number ase 2 number asile so 2 number yare option ot kor ase option C is the correct answer so ami next sum yare question dia ase consider the 5 numbers given here ঠিক আছে 765 231 463 and 978 আৰু 396 দিয়া আছে আৰু আমি এটো ফাৰ্স্ট তো যদি আমি চাও ascending order যদি আমি কৰো তেতিয়া কি হয় সৰুৰ পৰা ডাঙৰ লৈকে কৰিব লাগে এৰেঞ্জ কৰিব লাগে তেতিয়া হ'ব 5 6
7 আৰু ইয়াতে কি হ'ব ইয়াতে হ'ব 1 2 3 and ইয়াতে হ'ব 4 6 3 টো হ'ব 3 4 6 and এটো হ'ব 7 8 9 আৰু হেতু হ'ব কিমান হ'ব 3 6 9 so ইয়াতে উঠিছে যে what would be the difference between the highest number and the lowest one so ইয়াতে highest number কি হয় highest number টো হৈছে 7 8 9 আৰু lowest টো কি হ'ব 123 so এটা আমি মাইনাস যদি কৰো ইভাল 9 ৰ পৰা কিমান 3 গলে কিমান যাব কিমান থাকিব 6 8 ৰ পৰা 2 গলে 6 7 ৰ পৰা 1 গলে 6 so ইয়াৰে correct answer টো কি হ'ব option D is the correct answer 666 ঠিক আছে and next question চাম আমি যোনটো আপোনাৰ আগতে অলৰেডি ADRE এক্সামত সুধিছে so ইয়াতে সুধিছে যে consider the 5 numbers given here 736 269 958 219 793 ঠিক আছে arrange the digits of each number in the descending order what would be the difference between the highest number and the lowest one ঠিক আছে so আমি descending order লিখিম এতিয়া descending order কি কৰে ডাঙৰ পৰা সৰু লৈকে arrange কৰিব লাগে ইয়াতে কি হ'ব 7 6 3 আৰু এটো হ'ব কিমান 9 6 2 ইয়াতে হ'ব 9 8 5 ইয়াতে হ'ব 9 2 1 আৰু ইয়াতে হ'ব 9 7 3 ইয়াতে সুধিছিলে যে what would be the difference between the highest number and the lowest one highest আৰু lowest or মাজৰ টো লিয়াব লাগে so ইয়াতে দিয়া আছে সবতে highest কোনটো হয় সবতে highest হ'ব 985 is the highest number and the lowest one to কোনটো হ'ব সবতে lowest কোনটো হ'ব সবতে lowest হ'ব 763 763 so এটো আমি যদি উলিয়াও কিমান হ'ব 5 ৰ পৰা 3 গলে 2 হ'ব 8 ৰ পৰা 6 গলে 2 হ'ব 9 ৰ পৰা 7 গলে 2 হ'ব ইয়াৰে কোনটো আনসাৰ হ'ব option A is the correct answer so এনেধৰণৰ বহুতখিনি ইজি কোৱেশ্চন আহে কিছুমানত এক্সামত so আপোনালোকে হেবিলাক কোৱেশ্চন কেতিয়াও মিস নকৰিব ভালকৈ প্ৰেক্টিস কৰি যাব একদম ইজি হয় আপোনালোকে নিশ্চয় কৰিব পাৰিব থ্যাংক ইউ